ডিব্ৰুগড় মোহনবাৰী অঞ্চলত চলি আছে গৰু চুৰৰ ৰমৰমীয়া বেহা। নিশা হলেই নামী দামী গাড়ীত গৰু চুৰি চক্ৰতে উঠাই আনে চুৰি গৰু। আৰু এই ঘটনাই জোকাৰি গৈছে মোহনবাৰী আৰক্ষী চকীৰ লগতে মোহনবাৰী বিমানবন্দৰৰ সমীপৰ মিৰিপথা গাঁৱত। তিনিটা গৰুসহ এজনী ছাগলী নামী দামী গাড়ীত উঠাই আনিছিল এটা দুচকই। আৰু মিৰিপথা গাঁৱৰ ৰাইজে পুৱতি নিশা গৰু তিনিটা আৰু ছাগলীজনী উদ্ধাৰ কৰি জ্বলাই দিয়ে উক্ত বাহনখন। আৰু লগে লগে মোহনবাৰী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ জ্বলি শেষ হোৱা বাহনখনৰ লগতে গৰুকেইটা আৰক্ষী চকীলৈ লৈ আনে। এতিয়া প্ৰশ্ন হয়, কাৰ সত্ত্বছায়াত চলি আছে এই গৰু চুৰি চক্ৰ? নিউজ ডেস্ক ৰিপৰ্ট, আৰভিটিভি।